নিজ প্রতিভা আর অধ্যবসায়ৰ জৰিয়তে ৰাজ্যবাসীৰ বাবে গৌৰৱৰ কাৰণ হৈ পৰিছে শিৱসাগৰৰ যুৱক আমিনুদ্দিন। এই আমিনুদ্দিনৰ সন্দৰ্ভত নিউজ লাইভৰ এক ৰিপৰ্ট। শিৱসাগৰ চহৰৰ বাবুপট্টিৰ এই পুৰণা টিভি, ৰিফ্ৰিজাৰেটৰ, কম্পিউটাৰ মেৰামতি কৰা দোকানখনতে আপুনি লগ পাব আমিনুদ্দিনক। কোনো ধৰণৰ কাৰিকৰী আনুষ্ঠানিক শিক্ষা নোহোৱাকৈয়ে যোৱা ফেব্ৰুৱাৰী মাহত আমিনুদ্দিনে অসমৰ বাবে কঢ়িয়াই আনে এক বিৰল সন্মান। আচলতে সৰুতে ক্লাছ ছিক্স ছেভেন এইট থাকোঁতে মই মানে ৱাইৰিং কৰা বা এইবিলাক কাম আৰম্ভ কৰিছিলোঁ। ইয়াৰ আগতে আবাই আঠটা ঢেঁকী থকা পাঁচ চাৰিটা ঢেঁকী থকা এটা ঢেঁকী বনাইছিলে। সেইটোৰ পৰা প্ৰথম মই উদ্ভাৱনৰ অনুপ্ৰেৰণা পাওঁ। আমিনুদ্দিনে উদ্ভাৱন কৰি উলিওৱা ডুৱেল ছিকিউৰিটি এলাৰ্মৰ মডেলটোৱে ৰাষ্ট্ৰীয় উদ্ভাৱনী পৰিষদৰ দ্বিতীয় শ্ৰেষ্ঠ বঁটা লাভ কৰিবলৈ সক্ষম হয়। কম বয়সৰ পৰাই বিজ্ঞানৰ মডেল তৈয়াৰ কৰাত বিশেষভাৱে আগ্ৰহী আমিনুদ্দিনে নিজকে পৰিচয় দিয়ে ফুটপাথৰ ইঞ্জিনিয়াৰ বুলি। বৰ্তমানলৈকে আমি ক'তো প্ৰশিক্ষণ গঠন কৰা নাই। বি এছ চি ফিজিক্স আছিলে, ফিজিক্সত যিখিনি ছাবজেক্ট পালোঁ প্লাছ কলেজৰ লেবৰেটৰীটো আমাৰ প্ৰফেচাৰসকলে মোৰ কাৰণে মুকলি কৰি দিছিলে, সেইটোৱে মোৰ প্ৰথম কৰ্মশালা। তেল আৰু প্ৰাকৃতিক গেছ নিগমে তৈলক্ষেত্ৰসমূহৰ সুৰক্ষাৰ বাবে আমিনুদ্দিনৰ ডুৱেল ছিকিউৰিটি এলাৰ্ম ব্যৱহাৰ কৰাৰ উপৰিও গুৱাহাটী আই আই টিয়ে এলাৰ্মটোৰ স্বত্ব সংৰক্ষিত কৰি পেটেণ্ট আদিৰ কাৰণেও ব্যৱস্থা গ্ৰহণ কৰিছে। ব্যৱহাৰিক জ্ঞান, অধ্যৱসায় আৰু আগ্ৰহ থাকিলে কাৰিকৰী শিক্ষা অবিহনে যে বিজ্ঞান জগতত নতুন যন্ত্ৰৰ উদ্ভাৱন কৰাটো সম্ভৱ তাকেই প্ৰমাণ কৰিলে শিৱসাগৰৰ যুৱক আমিনুদ্দিন আহমেদে। অতনু বৰা, নিউজ লাইভ, শিৱসাগৰ।